যিমান বেয়াকে দি থাকিলেও আপত্তি নাপাওঁ, কাৰণ মই কৈছোৱে মই উলংগ হৈ ভিডিঅ' নাপাওঁ। মই যিহেতু মোৰ শৰীৰটো অনবৰতে মই ঢাকিয়ে থওঁ। মাটি ঘৰ চাওক, চকলটো পিন্ধিব লাগিব যিহেতু গা পা ধুই আহিছো, ভৰিটো ঠাণ্ডা লাগি আছে, বেমাৰী মানুহ। নমস্কাৰ জনালো সকলোকে, আৰু পুৱাই পুৱাই আজি আমাৰ ভিডিঅ'টোলৈ আপোনালোক সকলোকে স্বাগতম জনালো। আজি আমাৰ বাই আছে, সেই জোন বাই আছে, সি ঘৰত যোৱাকালিয়ে আহিলে। যিহেতু আমাৰ বিহু উৰুৱাব দেওবাৰে বিহু শেষ, সেইবাবে কালি মাতিছিলো আৰু কুকুৰা চুকুৰা মাৰি ৰাতি ভাত সাজ খালো। আৰু মই এতিয়া ভাত বনাই আছো, এফালে গাখীৰখিনি গৰম কৰি কিনে কাষতে থৈ লৈছো, এফালে আকৌ চকল চকলকে আলু ভাজিছো, চকল চকলকে আলু ভাজিছো। আলুখিনি মই কাটিছিলো, আলুখিনি বায়ে কাটি দিছে এনেকে ভাজিবলে। আৰু এফালে চাটনি বনাইছে চাওক, এইফালে হৈছে কণ বিলাহী, মেমেধু পাত, আৰু বি জলকীয়া। মেমেধু কি শব্দ উলিয়ালি কৈ দিওঁ মানে, আৰু এইটো কি বোলে মচন্দৰি, আৰু জিভাগুটি আগ কেইটামান আনি দিম পিচিব। মেমেধু মানে মানধনীয়া, আৰু আমি মেমেধু বুলি কওঁ। তাৰপাছত আৰু বনাইছো এইফালে মাটিমাহ দাল। মাটিমাহ দালখিনি এইফালে চৰুত আছে, চৰুটো পুৰা ক'লা হৈ গ'ল, বহুত দেৰি পাতিছিলো, গা ধুই থাকোঁতে পাতিছিলো, দেখিলে হাঁহিব বুলি আপোনালোকে দেখিলে হাঁহিব, যিহেতু অকণমান অকণমান কথাৰে ঠাট্টা মাৰে, বেয়া লাগে সেইকাৰণে। তথাপিও দেখাই দিছো, জুইত বনালে হবই আৰু ৰংটো এনেকুৱা। এতিয়া চাহ আৰু বিস্কুট খাম, চাহ নেখাওঁ গাখীৰ খাম, যিহেতু গাখীৰ আছে ঘৰত, গাখীৰে বিস্কুটে খাম। আৰু এইফালে বায়ে পুৰা চাটনিটো পিচি আছে, ইয়াত আকৌ ভোট জলকীয়া এটাও দি দিব লাগিব। ভাত খাব লৈছো, আৰু ভাত খোৱাৰ আগতে মই ইহঁতৰ ঘৰত এখন চাটনি পিচিছো, এয়া পিচিছে নহৰু, বিলাহী, লচুন কৰে মানধনিয়া, সেই লচুন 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 কয় তাৰ না আমাৰ ফালে, লচুনে কয়, লচুন কোনো নকয় আমাৰ ইয়াত, লচুনে কয় আমাৰ ইয়াত, এইটো লচুন বুলিয়ে কয়, কিন্তু সেইদিনা চবে কৈছে এইটো লচুন নহয় ৰচুন। আৰু এয়া চাওক, মই কওঁ আপোনালোকে মোক কয় তোৰ বহুত বেছি অহংকাৰ, যিহেতু তই তোৰ ঘৰত আছে বুলি ইমান অভাৰ দেখাও আছে যে সঁচাকে, যিটো বস্তু আছে তাক লৈ গৌৰৱ কৰাটো যিহেতু নিজৰ কৰ্তব্য, ৰাইজৰ কৰ্তব্য, দেশৰো কৰ্তব্য। আমাৰ দেশখনৰ কথা কৈ আমি কিমান বেছি ভাল পাওঁ, নিজৰ কথা কৈ সকলোৱে ভাল পাওঁ, হয়নে? ঘৰৰে গাখীৰ বুলি কোৱাৰ লগে লগে কিমান ভাল লাগে, চাওক একো ভেজাল নাই, মাত্ৰ খাব লাগে। আৰু ঘৰৰে ইমান টেষ্টি চাটনি বনাই আছো ন, আমি সদায় ৰাতিপুৱা গধূলি তিন টাইম ঘৰৰে বস্তু খাওঁ। আজি চাওক আলু ভাজিছো ঘৰৰ, মিঠাতেল ঘৰৰ, হালধি ঘৰৰ, পিঁয়াজো ঘৰৰ, বিলাহী দিছো বিলাহীও ঘৰৰ, মাত্ৰ নিমখখিনি ঘৰৰ নহয়, এইটো দেখাই দিছো। তাৰপাছত এই চাটনিখিনিত এটা বস্তু দোকানৰ নাই, নহৰুটো ঘৰৰ, মাত্ৰ এই নিমখখিনি। মাটিমাহ দালখিনি বনাইছো ঘৰৰে, নহৰু ঘৰৰে, আদা আছে, আৰু ইয়াত ঘৰৰে কলখাৰ দি ঘৰৰে মাটিমাহ দি বনাইছো। ইয়াত আৰু নিজৰ বুলি কৈ কিমান বেছি ভাল লাগে, হয়নে নহয় আপোনালোকে কওকচোন। আৰু ইয়াত মানে চাউল কেইটাও ঘৰৰ, মাত্ৰ আজি ইয়াত মাত্ৰ এই বিস্কুট কেইটা আৰু এই নিমখ বেলেগৰ। বেয়া কমেণ্ট দিয়া কেইটা আচলতে বেয়াই মানুহ, মই আপোনালোকে যিমান বেয়াকে দি থাকিলেও আপত্তি নাপাওঁ, কাৰণ মই কৈছোৱে মই উলংগ হৈ ভিডিঅ' নাপাওঁ। আপোনালোকে মোৰ শৰীৰৰ কোনো এটা অংগ আজিলৈকে দেখি পোৱা নাই, যদি আপোনালোকে মোৰ শৰীৰৰ অংগবোৰ দেখি দেখি বেয়াকে কোৱা হলে মই তেতিয়া ভাবি দিবলৈ হয় দেই, মোৰ একেবাৰে লাজ নাই, মই একদম বদমাছো, বদমাছ বহুত বেচা বুলি মই নিজকে ভাবিলো হয়। মই যিহেতু মোৰ শৰীৰটো অনবৰতে মই ঢাকিয়ে থওঁ, মোৰ শৰীৰৰ কিছু অংগ আপোনালোকৰ চকুৰে দেখা নাপায়, মোক বেয়াকে কমেণ্ট দি কি লাভ আছে। মাটি ঘৰ চাওক, চকলটো পিন্ধিব লাগিব যিহেতু গা পা ধুই আহিছো, ভৰিটো ঠাণ্ডা লাগি আছে, বেমাৰী মানুহ, চকলো পিন্ধি থাকিবই লাগিব। আৰু আমাৰ এখন যিহেতু মজিয়া নহয়, আমাৰ পূজা কৰা এডোখৰ জেগা নহয়, এনেই আৰু টেম্পৰাৰীকে ভাত বনাই মানে বনাই লোৱা জেগা, যদি মেইন মজিয়া হোৱা হ'লে নিপিন্ধিলো হয় চকলযোৰ, যিহেতু জগে জগে ঘূৰি ঘূৰি চকলো পিন্ধি, যি নাই যি ঠাই, ঘৰৰ গাখীৰ, দোকানৰ বিস্কুট খাই দিম এতিয়া। অ লোৱা কেইটা লোৱা।